ভিতৰতে সোমাই থাক তই আৰু ল'ৰা বিচাৰি নাপালি হা ভাল পাবলৈ সেই দৰিদ্ৰ ভিকহুটোকহে পালি তেনেকৈ নক'বা মা ভাল পাবলৈ কি ধনী মানুহে লাগে নেকি ধনী ঘৰৰ ল'ৰাকে ভাল পাব পাৰি নেকি দুখীয়া ঘৰৰ ল'ৰাক ভাল পাব নোৱাৰি নেকি নোৱাৰি কাৰণ তই সৰুৰ পৰা অভাৱ নোপোৱাকৈ লাহ বিলাহৰ এটা জীৱন সুজিয়াইছ আৰু সেই ভিকসুটোক ভাল পাই সেইটোলৈ বিয়া হৈ তই কি কৰিবি গৈ কি কৰিম সংসাৰ পাতিম তাৰ লগত সুখৰ সংসাৰ পাতিম দৌৰা সকলে এইবোৰ বুজি নাপায় আৰু তেনেকুৱা একেই তোমালোক তুমি দাদা পাপা চব একেই কোনেও মোৰ মনৰ কথা বুজি নোপোৱা তোমালোকে মোক ভালেই নোপোৱা তোমালোকৰ মোৰ প্ৰতি মৰমেই নাই মৰম থকাহেঁতেন মোৰ ভাল পোৱাক তোমালোকে স্বীকৃতি দিলাহেতেন সন্মান কৰিলাহেতেন চুপঠাক সদৰকাৰী কথা নকবি সেই ভিক সুদুক্ত ভাল পাবি আৰু আমি তোক চাপৰ্ট কৰিব লাগে তোৰ ভালৰ বাবেই আমি যি কৰিছোঁ ভাল কৰিছোঁ গতিকে চুপচাপ ভিতৰত সোমাই থাক আৰু তোৰ মোবাইল ককায়েৰে ৰাখি থৈছে নহয় মোৰ মোবাইল চুবলৈতো আশা নকৰিবিমটো বাহিৰৰ পৰা তলা নামাৰিব লাগে যদি মই যি কৈছোঁ তাক শুন চুপচাপ ভিতৰতে সোমাই থাক বাহিৰলৈ ওলাই আহিলে তোক দেখা মাত্ৰকে দাদা আৰু পাপাৰ খং উঠিব আমাৰ ঘৰৰ বন কৰা মানুহকেইটাক যিমান টকা দিওঁ সি তাৰ আধা উপাৰ্জন কৰিব নোৱাৰে তেনেকৈ নক'বা মা সি শিক্ষিত ল'ৰা সি পঢ়া শুনা কৰিছে তাৰ ওচৰত চৰকাৰী চাকৰি নাই সঁচা সি সেইদিন নহয় এদিন প্ৰাইভেট কোম্পেনী এটাতো চাকৰি কৰিব মা তাৰ কপালত চাকৰি হয়তো লিখা থাকিব আৰু চাকৰি কৰিলে যে সকলো ধনী হয় চাকৰি নকৰিলে যে দুখীয়া হয় তেনেকুৱাতো নহয় চাকৰি নকৰিলেও মানুহ সুখী হ'ব পাৰে মা চাকৰি কৰা মানুহে যে সুখী হ'ব পাৰে ধিয়ে টকা পইচা থাকে চাকৰি নকৰা মানুহৰ কি নাথাকে নেকি দেউতাই যেন ব্যৱসায়হে কৰে ঠিক তেনেদৰে মোৰ ভাল পোৱা মোৰ ৰাহুলেও ব্যৱসায় কৰিব পাৰে নহয় শুনা মতে মোৰ পাপা আগতে এটা খেৰৰ জুপুৰিতহে আছিলে এতিয়া এতিয়া অট্টালিকাত আছে নহয় পাপাৰ নামত বহুত অট্টালিকা আছে নহয় সেইবাবে এতিয়া পাপাই দুখীয়াৰ দুখ নুবুজে সুধিবা পাপাক অতীতক কিয় পাহৰি গৈছে পাপাই তোৰ পাপাই অতীতক পাহৰি যোৱা নাই বাবেই তোক সোঁৱৰাই দিছে তই সেইটো ভুল নকৰিবৰ বাবে যি বুজাইছো বুজি ল মই আহিছোঁ ৰাহুল মই তোমাক কথা দিছোঁ মোক ঘৰৰ মানুহে ভিতৰত আৱদ্ধ কৰি ৰাখিলেও তোমাৰ প্ৰতি মোৰ ভালপোৱা কমি নাযায় মাথো তুমি নিৰাশ নহ'বা মই তোমাৰেই হ'ব সেই ধনী ঘৰৰ ধনী মানুহ সোপাই পইচা পাই মতলীয়া হৈ গৈছে পাহৰি গৈছে মানুহৰ মৰম যেনে সিহঁতে মোক ভালেই নাপায় ইহঁতৰ মোৰ প্ৰতি মৰমেই নাই যদি ইহঁতৰ মোৰ প্ৰতি মৰম থাকিলে হয় তেতিয়াহ'লে মোৰ দুখ বুজিলেহেঁতেন তুমি এইবোৰ ভাল নকৰিলা নহয় কিয় এনেকুৱা কৰিলা বাৰু কুহি তোমাক তোমাৰ মা দেউতাৰে বহুত মৰম কৰে সেই ভাবে তোমাৰ জীৱনটো শেষ কৰিব বিচৰা নাই তুমি মুলৈ বিয়া হলে তোমাৰ প্ৰবলেম হ'ব তুমি এতিয়া যি দৰে সুখত আছা মুলৈ বিয়া হৈ তুমি সেই দৰে সুখত থাকিব নোৱাৰিবা তোমাৰ দেউতাৰ দৰে মোৰ ঢেৰ টকা পইচা নাই কুহি হে সুখা গাও ঘৰৰ পৰা মনে মনে তোমাক লগ কৰিব আহিছো তুমি আকৌ এইবোৰ কথা কৈছা ৰাহুল মোক তোমাক লাগে তোমাৰ হসা ভাল পোৱাখিনি মোৰ জীৱনৰ বাবে যথেষ্ট কিয় তেনে কৈ কৈছা ৰাহুল মোক ঢেৰ টকা পইচা নালাগে

অঁ ৰাহুল হাঁহি মুখে একেলগে দুয়ো দুয়ো হাতত ধৰি লোকৰ ঘৰত কাম কৰি দুটকামান টকা আনি ঘৰ চলামো পেটৰ ভাত মুঠি উলিয়াম তথাপিতো মই বেলেগলৈ বিয়া হ'ব নোৱাৰোঁ কিন্তু ৰাহুল

সৰু কিন্তু তোতকৈ মোৰ জ্ঞান বেছি আছে লাজ লগা নাই চাহ তোৰ ভনীয়েৰ গাত দোষ নথকাকৈ লোকৰ ল'ৰা এটা উজ্জ্বাস তোৰ ভনী ৰক ভাল পাবলৈ আহিব নোৱাৰে মাৰিবৰ মন আছিল যদি মোক নামাৰিলি কেলে দুঠাপৰ কিয় তাক মাৰিলি কিয় ৰাহুলক গুণ্ডা লগাই মাৰিলি হা মই এতিয়াই ৰাহুলৰ ওচৰলৈ যাম তহঁতে মোক বাধা দিব নোৱাৰ গৈ দেখাচোন তই তাৰ পিছত চাম মই যামেই ৰাহুল মই তোমাৰ ওচৰলৈ একেবাৰে গুচি আহিলোঁ অথনিতে আহিব বিচাৰিছিলোঁ কিন্তু নোৱাৰিলোঁ মোক দাদাই আহিব নিদিলে বাঁহীৰ ফালৰ পৰা ৰুমটো তলা মাৰি থ'লে এতিয়া খিৰিকিৰি গ্লাছ ভাঙি মই যেনে তেনে তললৈ শাৰী এখন ওলমাই শাৰীখন ধৰি ধৰি তললৈ নামি আহিলোঁ অঁ আৰু এতিয়া সেই নিৰ্জান ৰাতি ৰাস্তাৰ মাজত মই অকলে তথাপিতো মই ভয় নকৰোঁ অঁ মই তোমাৰ ওচৰলৈ যাম তুমি শুনা মতে চৰকাৰী চিভিলখনত আছা মই তালৈকে যাম মই তোমাৰ ওচৰলৈ একেবাৰে গুচি আহিলোঁ অঁ য'ত তোমাৰ মোৰ ভাল পোৱাৰ সন্মান নাই ত'ত মই নাথাকোঁ তালৈ মই উভতি নাযাওঁ মোৰ মাহ মোৰ মায়েও মোক বুজি নাপালে জন্ময়ে দিছিল কিয় যদি সন্তানৰ দুখেই বুজি নাপায় কেৱল টকা পইচা টকা পইচা তাৰ বাহিৰে আন কি চিনি পায় মোৰ মা পাপা আৰু দাদাই যদি মানুহৰ মৰম বুজি পালে হয় মোক বুজিলে হয় মোৰ ৰাহুলক বুজি পালে হয়

আৰু তাৰ পিছতে মোৰ মা দেউতাই মোক কাৰ্যপূৰ্তি কৰিলে সেইবোৰো মই সহ্য কৰি যেতিয়া তোমাৰ চৰকাৰী চাকৰিটো হ'ল আৰু মোৰ মানে মই কোম্পানীটোত সোমাইছিলো চাকৰি কৰিছিলোঁ মাহঁতৰ ওচৰলৈ গৈছিলোঁ প্ৰথম দৰমহা দুয়োটাই লৈ কিন্তু মাহঁতে কি কৰিলে কুকুৰ খেদা দি আমাক গেটৰ বাহিৰৰ পৰাই খেদিলে বোলে তহঁতক চিনি নাপাওঁ এই ঘৰৰ ভিতৰত নোসোমাবি গেটৰ ভিতৰত নোসোমাবি আৰু এতিয়া দাদাই যেতিয়া তাৰ ভাল পোৱা ছোৱালীজনী আনি ঘৰ সোমোৱাৰ পিছৰ পৰা ঘৰত গণ্ডগোলৰ সৃষ্টি হল সম্পত্তিৰ ভাত লৈ দাদা মাহঁতৰ পৰা আঁতৰি গুচি গল এতিয়া আমাৰ প্ৰয়োজন হৈছে হা এতিয়া মাজনীলৈ মনত পৰিলে ফুলৰ ওপৰত ফুল মাজনী আহ সম্পত্তি থৈছোঁ তোলৈ মোক সম্পত্তি নালাগে সিহঁতৰ ভগৱান আমাৰ লগত আছিল বাবে আমি দুয়োটা এতিয়া বহুত সুখী অ আমাৰ ওচৰত মা পাপাৰ দৰে এসোপামান টকা নাই যদিও আমি চলিব পৰাকৈ আমাৰ ওচৰত পইচা আছে চলিব পৰাকৈ ভৱিষ্যতলৈ সাঁচিব পৰাকৈও আছে আমাৰ ওচৰত টকা

তোমাৰ মা দেউতা মানে মোৰো মা দেউতা গতিকে মই তেখেতসকলক অলপ সহায় কৰিব বিচাৰোঁ ইয়াত থাকিলে হয়তো মা দেউতা সুস্থ হৈ উঠিব মানসিকভাৱে ভাগি পৰিছে মা দেউতা ঠিক আছে দিয়া তুমি যি ভাল দেখা বোলা মা পাপাক লৈ আনোগৈ আৰু সম্পত্তি যি দিছে সেয়া ল'বই লাগিব কাৰণ নহ'লে পাপা ইয়ালৈ নাহে আৰু পাপা